আপুনি যদি খুদলৈ ধন দিছে তেতিয়া হলে সাবধান যিকোনো মুহূৰ্তত আৰক্ষী হাজিৰ হ'ব পাৰে আপোনাৰ ওচৰত আপোনাৰ বিৰুদ্ধে যদি গোচৰ ৰুজু কৰা হয় তেনহলে লগে লগে গ্ৰেপ্তাৰ হ'ব আপুনি কাৰণ খুদখুৰৰ বিৰুদ্ধে এতিয়া আৰক্ষী হস্তম হৈছে বিভিন্ন প্ৰান্তত নিখা হোৱাৰ লগে লগে লিষ্ট লৈ আৰক্ষী সাজু হৈছে অভিযান চলাবলৈ কাৰণ আৰক্ষীৰ হাতত বহু লিষ্ট আহি পৰিছে বহু লোকৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে বুলি জানিব পৰা গৈছে সাধাৰণ লোকক কেৱল সুদ নহয় চক্ৰবিধি সুদ লগাই বহু হাৰাশাস্তি কৰা সেই খুদখুৰসকলৰ বিৰুদ্ধে আৰক্ষী এতিয়া হস্তম হৈছে সুদত ধন দিয়া লোক সাৱধান হওক কাৰণ সুদত ধন দিয়া লোকৰ বিৰুদ্ধে বহু এজাহাৰ কপি পৰিছে বুলি জানিব পৰা গৈছে আৰক্ষী চকীত সুদত ধন দিয়া খবৰ পালে আৰক্ষীয়ে ধৰিব আপোনাক বিভিন্ন প্ৰান্তত আৰক্ষীয়ে ইতিমধ্যে অভিযান আৰম্ভ কৰিছে পুৰণ আৰক্ষীয়ে খুদখুৰক বিচাৰি অভিযান চলাইছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত সুদ দিয়াৰ অপৰাধত ধৰিলে জিয়াউদ্দিন নামৰ এগৰাকী লোকক জিয়াউদ্দিন আহমেদক বৰ্তমান আৰক্ষীয়ে আটক কৰিছে বুলি জানিব পৰা গৈছে নগাঁও আৰক্ষীৰ অভিযানত ধৰা পৰিল ননৈ অৰ্জুনতলৰ জিয়াউদ্দিন আহমেদ জিয়াউদ্দিন আহমেদে টকা সুদলৈ দি হাৰাশাস্তি কৰিছিল নৱপনীয়া নামৰ এজন যুৱকক সুদলৈ টকা দিছিল আৰু তাৰ পাছতে নৱপনীয়াই সুদ দিব নোৱাৰাৰ পাছত সেই সুদৰ ওপৰত আকৌ চক্ৰবিধি সুদ লগাইছিল বুলি জানিব পৰা গৈছে নৱপনীয়াৰ এজাহাৰৰ ভিত্তিত ননৈ আৰক্ষী আটক কৰিছে সুদখুৰ জিয়াউদ্দিনক জিয়াউদ্দিনক বৰ্তমান জেৰা অব্যাহত ৰাখিছে নগাঁও আৰক্ষীয়ে কেৱল নগাঁৱতে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া সুদখুৰৰ বিৰুদ্ধে আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান যদি আপুনি সুদলৈ টকা দিছে টকা ধাৰলৈ দি যদি আপুনি সুদ বিচাৰি আছে আৰু আপোনাৰ বিৰুদ্ধে যদি গোচৰ ৰুজু হৈছে তেনেহ'লে লগে লগে আপোনাক গ্ৰেপ্তাৰ কৰিব আৰক্ষীয়ে জিয়াউদ্দিনক এইদৰে গ্ৰেপ্তাৰ কৰা হৈছে নগাঁও আৰক্ষীয়ে জিয়াউদ্দিনক গ্ৰেপ্তাৰ কৰি বৰ্তমান জেৰা চলাইছে বুলি জানিব পৰা গৈছে মোৰ পৰা পইচা এটা ধাৰ নিছে কোনে নৱপনীয়া কিমান টকা সুদত